আশা কৰোঁ চবৰে খবৰ ভাল আৰু এতিয়া সময় হৈ গ'ল 2:30 আৰু মই যাব ওলাই আছোঁ আজি বসুন্ধৰীৰ ফালে। বৰ্তমান মই আছোঁ আপোনাৰ বানপানী এলেকাত। পিছফালে এইবোৰ আপোনাৰ ঘৰ চৰ বনি আছে। ঠিক আছে, এবাৰ দেখাই যাম বাৰু। একচুৱেলি ইয়াত ৰাস্তাত পানী সিঁচি আছে। ফুৰি আহোঁ অলপমান। ফাইনেলি ঘৰৰ পৰা 10 কিলোমিটাৰমান 10 টকা তেল খৰচ কৰি ইয়াৰ পালোহি। বৰ্তমান মই আছোঁ আপোনাৰ নতুনকৈ বনোৱা এইখন ৰহা বসুন্ধৰী থানক সংযুক্ত কৰা এখন দলং, যি বৰ্তমান বনাই হৈছিলে আৰু বানপানী একেবাৰে ক্ষতিগ্ৰস্ত কৰি পেলালে। ছাইডৰ যিবোৰ আছিল ন, ছাইডৰ সকলোবোৰ খহি গ'ল। তো সেইবাবে মই দেখা ধৰণে দলংখন বন্ধ কৰি ৰাখিছিলে, বৰ্তমান খুলি দিছে। ঠিক আছে, ব'লক তাত লগ পাম। তো অলপ আগতে কোৱাৰ নিচিনাই দলঙৰ অৱস্থা, বানপানী একদম শেষ কৰি দিলে দলংখন। ব'লক, তো বহুত দূৰ কষ্ট কৰি অহাৰ পিছত ফাইনেলি পাই গ'লোঁ। ঠিক আছে, মোৰ পিছফালে আপোনাৰ মা বসুন্ধৰী থান। ব'লক ওপৰলৈ যাওঁ, কি দেখা পাওঁ চাওঁ। ইয়াতে চেণ্ডেল চুৰ হয়। এইবোৰ চেণ্ডেল চুৰ কৰি কি কৰিবনো, একো নাই। 150 টকা চেণ্ডেল ৰাখিছে মানুহে। তলা চলা মাৰি থৈ যাওঁ নেকি? তলা চলা নালাগে ন? ঠিক আছে। সেই ৰাস্তাত বহি আছিলে, মোক দেখি উঠি দিছে। আপুনি এইখিনি প্ৰথমতে এটা গণেশ মন্দিৰ পাব। এইটো আপোনাৰ গণেশ মন্দিৰ হয় ভিতৰত। একচুৱেলি মোৰ ইয়াৰ ইতিহাসটো একেবাৰে মই নাজানো। তো ইয়াতে মই যদি পূজাৰী কাৰোবাক লগ পাওঁ তেন্তে তেওঁৰ পৰা একেবাৰে জানিবলৈ চেষ্টা কৰিম। তেখেত ইয়াৰে পূজাৰী হয়। তেখেতক আমি অকণমান অনুৰোধ জনাইছোঁ যাতে আমাক অকণমান কিবা অলপ বুজাই দিয়ে। ইয়াৰ যিটো পুৰণা ইতিহাস আছে আমি একেবাৰে নাজানো। আমি নতুনকৈ আমি উঠি অহা প্ৰজন্ম হয় ইয়াৰ। তো আমি একেবাৰে গম নাপাওঁ। আৰু এনেকুৱা এটা ঠাই যি নেকি আমাৰ অসমত আছে, কিন্তু আমাৰ অসমৰ মানুহে বহুতে নাজানে। এনেকুৱা মই বহুত বিচাৰিলোঁ, আপোনাৰ ভিডিঅ' চিডিঅ' ক'তো মই এনেকুৱা পোৱা নাই যে এই থানখনৰ এনেকুৱা এটা পৰম্পৰা চলি আহিছে পুৰণা হেৰিৰ পৰা। যদি আপুনি অকণমান কৈ দিয়ে কি ধৰক কেনেকুৱা ধৰণৰ কি আছিলে, কৈ দিলে অকণমান ভাল হয়। ঠিক আছে। ঐতিহ্য মণ্ডিত বসুন্ধৰী মাৰ থান। আইমত্ৰ ৰজাৰ দিনৰ জোঙাল বৰহু তেওঁ নিজে ইয়াত পূজা পাতল কৰা এটা প্ৰমাদ আছিলে। আৰু এই থানখনৰ আটাইতকৈ সৌন্দৰ্যৰ কথাটো হ'ল বাস্তৱ মা দুৰ্গা, জগধাত্ৰী দুৰ্গা মা। এওঁৰ লগত আমাৰ গণেশ, শিৱপিতা আৰু হৰগৌৰী মন্দিৰ বৰ্তমান অৱস্থিত আছে। মা বসুন্ধৰী এটা পাহাৰ আছিলে। এই পাহাৰ ভৈয়ামৰ মাজতে এওঁলোক বহু যুগ ধৰি ইয়াত অৱস্থিত হৈছিলে। অন্ততঃ আমাৰ দৰ্শনাৰ্থীয়ে তেওঁৰ ওচৰত দৰ্শন কৰা খুব বেছি 150 বছৰ বুলি ক'ব পাৰি। ইয়াত এটা বৃহৎ ভৈৰৱী একাদশী মেলা এখন হয়। এই মেলাখনত 3 দিনৰ কাৰ্যসূচীত প্ৰায় 3 লাখমান দৰ্শনাৰ্থীৰ প্ৰৱেশ হয় ইয়াত। তেওঁলোকৰ গৃহখন, ঘৰখন, অঞ্চলৰ গাঁওখনৰ শান্তি ৰক্ষাৰ হেতু এগছি বন্তি প্ৰজ্বলন কৰেহি। আৰু সেই 3 দিনতেই 3 লাখৰ অধিক লোক আহি ইয়াত বসুন্ধৰী ভৈৰৱী একাদশী নামাকৰণ এখন মেলা হয়। এইটো আপোনাৰ আগতে ভৈম একাদশী বুলি কোৱা হয়, কিন্তু আমি আচলতে ভীম একাদশী বুলিয়ে জানি আহিছোঁ। হয়। ভৈম একাদশী হয় ন? ইয়াৰ পিছতেই ধৰক আমাৰ ওপৰত আছে হৰগৌৰী মন্দিৰ, বিষ্ণু মন্দিৰ। তাত সেই কপিলমুনিৰ দিনত এখন আশ্ৰম প্ৰমাদ আছিলে আৰু তাত ঋষিমুনিসকলে বসবাস কৰি আছিলে। আৰু বৰ্তমানো আমাৰ দৰ্শনাৰ্থীসকলৰ ফালৰ পৰা যথেষ্টখিনি উপকৃত। যেনে ধৰক ঘৰখনেই হওক, চাকৰি সংক্ৰান্ততেই হওক বা বিয়া বাৰই হওক, এওঁৰ ওচৰতে আহি যদি এগছ বন্তি জ্বলাইছে, বৰ ভক্তিভাৱেৰে তেওঁলোকৰ মনৰ শান্তি পূৰ্ণ কৰিছে। নৱেম্বৰ ডিচেম্বৰত আমাৰ জগধাত্ৰী পূজাটো হয়।
এই জগতহাটী পূজাত আমাৰ এদিনীয়া কাৰ্যসূচী হ'লেও হোম যজ্ঞৰ দ্বাৰা অঞ্চলৰ ৰাইজৰ আই মাইসকলৰ দ্বাৰা নাম গুণেৰে সেই দিনটো পালন কৰা হয়। গতিকে মা বসুন্ধৰাৰ বছৰত 2টা উৎসৱ হয় আৰু তেওঁৰ ওচৰতেই মানে যিসকল আহিছে মনৰ শান্তি, গৃহখনৰ শান্তি আৰু বিবাহৰ শান্তি তেওঁ মনৰ কামনা পূৰ্ণ কৰিছে। আগৰ যুগৰ এটা কথা আছিলে, এটা প্ৰমাণ আছিলে, মানে দৰা হওক বা কইনা হওক, মাৰ ওচৰত যদি এগছ বন্তি জ্বলাইছে, এটা সেৱা জনাইছে, তেওঁ দৰাৰ হ'লে দৰাৰ এটা সাজপাৰ পোছাক আৰু কইনা হ'লে কইনাৰ সাজপাৰ পোছাক এটা দিয়াৰো প্ৰমাণ আছিলে। যিহেতুকে ইয়াৰ পৰা অলপ আগত ওপৰত আৰু মাৰ এটা ভঁৰাল আছিলে, ভীমৰ ভঁৰাল বুলি যিটো কয়, ওপৰত ভঁৰাল আছে। এইফালে আপোনাৰ ওপৰলৈ উঠি গ'লে ইয়াৰ ওপৰত বাকচৰ নিচিনা মানে ধৰক তালো খাটি লগোৱা মানে বহু ওপৰত আছিলে সেই বস্তুটো। এতিয়াও সেইটো এটা স্নায়ুকৰণ হৈ থাকে। তাত মানে কোনোবা দুৰ্বৃত্তই সেই বস্তুটো মানে হস্তক্ষেপ কৰি দিলে, আকৰ্ষণ কৰিলে। গতিকে আকৰ্ষণ কৰাৰ পিছৰ পৰা বস্তুটোক তেওঁ উন্নয় কৰি দিলে আৰু এটা প্ৰমাণ আছে, কিন্তু চলি আছিলে। আৰু য'তে ত'তে তেওঁ কপিলি গাইৰ খোজবিলাক পাব। কপিলি গাই মাৰ বাহন, তেওঁ মানে য'তে ত'তে পোৱা হয় কপিলি গাইৰ খোজবিলাক। সেই যুগৰ পৰা তেনেকৈ মাৰ ওচৰতে তেওঁলোকে চলাই গৈছিল। আপোনাৰ বাকী ইয়াতে চাইডত যিটো আছে ৰাউণ্ডকে, সেইটো আপোনাৰ কিহৰ হয়? জৰীপিতটো আপোনাৰ এইটো হয় ন? জনীপিতটো মাৰ জনীপিত। গম পাইছোঁ। আগত বৰ সৰু আছিলে, ক্ৰমান্বয়ে গতিত মানে তেওঁ ডাঙৰ হৈ আহিলে। ডাঙৰ হৈ অহাৰ লগে লগে মানে এজন তেওঁ কুমুদ শইকীয়া নামৰ নগাঁৱৰ এজন মানে মৰিকৰঙৰ তেওঁ ঘৰ, কোনোদিন অহা নাই ইয়াত, তেওঁক মানে সপোন কৰালে। এই সপোন কৰাৰ কাৰণে এইখন কৰ্ম মানে তেওঁ তেখেতে মানে দাতা দি মানে এইটো বনাই দিছে। এইটো তেওঁ বৰ ভাগ্যৱান। তেওঁ মানে মায়ে নিজেই গৈ মানে তেওঁক মানে সপোন দেখাইছে। আৰু আমাৰ এই যে হৰগুৰি মন্দিৰ, হৰগুৰি মন্দিৰো দেখিছে এজনে, দেখিছোঁ হৰগুৰি মন্দিৰ আপোনাৰ যিটো ওপৰত আছে। সপোন কৰাইছে কাৰণে তেওঁ আহি কৰি আকৌ তেওঁ এটা মন্দিৰ বনাই দিলে। দেখা পাব আপোনালোকে। মা বসুন্ধৰা, এই যে মই ক'লো আপোনালোকক বসুন্ধৰা ভৈমী একাদশী মেলা, ভৈমী একাদশী, ভৈময় একাদশী। আচ্ছা, এইটো আমাৰ মানে এনেকুৱা হৈ গ'ল ন, চব মানুহে আজিকালি ভীম একাদশী এইটো আচলতে প্ৰচলিত হৈ গ'ল। ভীম একাদশী নহয়, আচলতে ভীম একাদশী, ভীমে ইয়াত কোনো একাদশী পালন কৰা নাই। এইটো ভৈময় একাদশী মানে আচলতে ভূমি একাদশী। গতিকে তেওঁ দিনটো মানে আমাৰ এই জানুৱাৰী ফেব্ৰুৱাৰীত পৰি যায়, মাঘী পূৰ্ণিমাত পৰে। আচ্ছা, মানে ফেব্ৰুৱাৰী মানত মাঘীৰ পূৰ্ণিমাত এবাৰ পাৰ হৈ গ'ল, আকৌ নেক্সট আহি আছে মানে সেই মাঘীৰ পূৰ্ণিমাতে, ফেব্ৰুৱাৰী 1 তাৰিখ পৰিব। মই ইয়াত অহা আগত আচলতে সেইটোৱে শুনি আছিলোঁ যে ভীম একাদশী বুলি শুনি আছিলোঁ। সম্পূৰ্ণভাৱে মানে আপুনি ইয়াত থাকিবলৈ জেগা নাপায়। মানে জানিব বিচাৰিছোঁ কাৰণে মানে কি বাহিৰা মানুহবিলাকে হেৰিলে আহে, কামাখ্যা মন্দিৰলৈ আহে, ইয়াত কিয় নাহে? কামাখ্যা এইটোতো যে কামাখ্যা, কামাখ্যাৰ এটা মানে আখ্যান এটা আছে, কিন্তু হয় যে আমাৰ বাবাৰ সেই সতী মহাসতীৰ মানে এটা অংগ পৰা হেতুকে কামাখ্যাৰ এটা হেৰি আছিলে, কিন্তু এওঁ তাত নাই। এওঁ একদম বাস্তৱ, মানে অসমৰ দ্বিতীয়খন থান বুলি ক'ব পাৰি। বাস্তৱ মানে মই যিটো চাই দিব লাগিব আপোনালোকক, চাই দিম বাৰু। এইখন হ'ল আমাৰ বসুন্ধৰী মানে গোটেই ইতিবৃত্তিখিনি আৰু এইখন আই বসুন্ধৰী। হয়, এইখন আমাৰ সেই মেলাতে গ্ৰন্থালয়। গতিকে মানে আমাৰ যদি আগত অহা নাই, এতিয়া আহক আপোনালোকে, গোটেইখিনি পাই যাব। একেবাৰে মানে তেওঁ বাস্তৱ। 1 ফেব্ৰুৱাৰী বুজিছে, 17 মাঘ বুধবাৰ, মাঘী পূৰ্ণিমা 1 ফেব্ৰুৱাৰী ভৌম একাদশী। আপোনাৰ নেক্সট বাৰ পৰিছে ন? হয়, 1 ফেব্ৰুৱাৰী পৰিছে। 1 ফেব্ৰুৱাৰী পৰিছে, 1 ফেব্ৰুৱাৰী ভৌম একাদশী। ঠিক আছে। প্ৰথম দিনাখন আমাৰ অধিবাসটো হয়, সেইদিনাখনো যথেষ্ট। আৰু 3টা দিনৰ মানে কাৰ্যসূচী পৰা থাকি যায় ইয়াত।
আচ্ছা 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 ঠিক আছে বহুতখিনি কথা জানিব পাৰিলোঁ আৰু ইয়াৰ যোগেদি হয়তো আপোনাৰ মানে বহুত বাহিৰা মানুহে এতিয়া জানিব পাৰিব এইখিনি ভাল লাগিলে কথা পাতি ধন্যবাদ বহুতখিনি নাজানা কথা শিকি আজি ভাল লাগিলে ইয়ালৈ আপোনালোককো অনুৰোধ জনাম যাতে আহক এবাৰ চাওক বহুত ঠাই আছে আৰু চাবলগীয়া এটা যিহেতুকে তেখেতে কৈছিলে যে জনীপীঠ এটা আছে এইটো হৈছে আপোনাৰ জনীপীঠ ইয়াতে জেগাবোৰ ঠিকে আছে আপুনি যদি কেতিয়াবা আহেও ইয়াত লিখি থোৱা ধৰণে কেতিয়াও ইয়াতে লেতেৰাবোৰ পেলাবলৈ চেষ্টা নকৰিব দেখিবলৈ এইবোৰ একেবাৰে বেয়া দেখি এনেকৈ যদি এনেকুৱা এটা ঐতিহ্যময় ঠাইত এনেকৈ মানে ব্যৱহাৰ কৰে ন তো দেখিবলৈ একেবাৰে ভাল নালাগে যিহেতুকে বাহিৰৰ পৰা যদি কোনোবা আহে তো এইবোৰ দেখি সঁচাই ভাল নালাগে তো এইবোৰ অকণমান চাফা কৰি ৰাখিবলৈ চেষ্টা কৰিব তো এইটো ইয়াতে শিৱথান লেখা হৈ আছে কিন্তু একচুৱেলি এইটো শিৱথান নহয় মই জানাত চাই লওঁ এবাৰ ওপৰত বাৰু আগতে আহিছিলোঁ সেইটো আপোনাৰ গণেশ মন্দিৰ হয় গণেশৰ থান হয় ইয়াতে শিৱথানেই লেখা আছে কিন্তু ইয়াতে এটা বস্তু আপোনালোকে লক্ষ্য কৰিছেনে গম নাপাওঁ ইয়াতে যিমানবোৰ থান আছে যিবোৰ মন্দিৰ আছে সকলোবোৰ শিলত নিৰ্মিত এইটো সঁচাই মানে ভাল লাগে যে যোনসকলে নকাশীবোৰ কৰিছে বা আঁকিছে তেখেতসকলে কিমান কষ্টত ইয়াক মানে বনাইছে তো ইয়াৰ পৰা গম পায় ইমান সুন্দৰ এটা প্ৰতিমূৰ্তি এনেকৈ এটা শিলত কাটি মানে বনোৱাটো সঁচাই ভাল লগা কথা মানে ঠিক আছে বলক আমি শিৱ মন্দিৰটোৰ ফালে এবাৰ আহোঁগৈ আৰু ভীমৰ ভঁৰালটো এবাৰ দেখাব চেষ্টা কৰিম সেইটোৱে আপোনাৰ শিৱ মন্দিৰটো তেখেতে কোৱাৰ ধৰণে যে এটা ভীমৰ ভঁৰাল আছিলে তাতে যেতিয়া কাৰো দুখীয়াসকলৰ বা কোনোবা প্ৰয়োজনীয় লোকৰ যেতিয়া প্ৰয়োজন হৈছিলে বিয়া সকামৰ বাবে যেনে দৰাক যদি আপোনাৰ বস্তু লাগিছিলে তেখেতে যদি তামোল পানে গছ দি বা বন্তিয়ে গছ দি মানে এটা সেৱা কৰে তেখেতে দৰা কাপোৰযোৰ পাইছিল বা কইনাগৰাকীয়ে যদি আহি মানে মূৰ দোৱাইছিলে তেখেতে কইনাৰ সেই সাজপাৰযোৰ পাইছিলে কিন্তু বৰ্তমান সেইটো একেবাৰে আচলতে কলিযুগৰ কাৰণে যিবোৰ উদ্ভণ্ডালী লোক আছে যাৰ বেয়া দৃষ্টিৰ বাবে আজি এই পবিত্ৰ থানটো আচলতে বদনাম হোৱাৰ নিচিনাই বন্ধ হৈ গ'ল সেই প্ৰথাটো সঁচাই বেয়া লাগে এনেকুৱা কিছুমান মানুহ আছে পৃথিৱীখনত যাৰ কাৰণে বহুত ভাল বস্তু আমাৰ ইয়াৰ পৰা আমি হেৰাই পেলাইছোঁ কিন্তু যি কি নহওক যিটো ভীমৰ ভঁৰালৰ কথা কৈছিলে সেইটো মোৰ সন্মুখতে আছে মই এবাৰ আপোনালোকক দেখাই দিওঁ এইটো আপোনাৰ সেই ভীমৰ ভঁৰালটো দুজনমান ল'ৰা তাতে উঠি মানে চিঞৰ বাখৰ কৰিছে তো আমি তাৰ ওচৰলৈ যাব বিচৰা নাই যিহেতুকে একচুৱেলি আমি চেণ্ডেল পিন্ধিও নাহিলোঁ তো পাহাৰৰ ওপৰত নুঠো বুলি ভাবিছোঁ ঠিক আছে দেখাই দিলোঁ আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বাকী ভিডিঅ'ত নেক্সট আকৌ এটা নতুন ভিডিঅ'ত লগ পাম যদি ভাল লাগে তেন্তে হ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে লগৰবোৰক শ্বেয়াৰ কৰক যাতে অলপমান সহায় পাওঁ ঠিক আছে আজিলৈ ইমানেই বাই বাই